মৰমৰ ছাত্র ছাত্রীসকল আজি আমি সিম্পল পাস্ট নাইবা পাস্ট ইনডিফিনিট টেন্স সম্পর্কে আলোচনা কৰিম। ইতিমধ্যে আমি প্ৰেজেন্ট টেন্সটো শেষ কৰিছো। এতিয়া তোমালোকে সিম্পল পাস্ট নাইবা পাস্ট ইনডিফিনিট টেন্স মানে কি বুঝা? পাস্ট ইনডিফিনিট টেন্স হল যিবিলাক কাম অতীতত সংঘটিত হৈছিল, যিবিলাক কামৰ বৰ্তমানৰ লগত কোনো সম্বন্ধ নাই, তেনেকুৱা কামবিলাকক সিম্পল পাস্ট টেন্স নাইবা পাস্ট ইনডিফিনিট টেন্সৰ দ্বাৰা প্ৰকাশ কৰা হয়। এতিয়া বৰ্ডত চোৱা, আজি আমাৰ টপিকটো হ'ল সিম্পল পাস্ট নাইবা পাস্ট ইনডিফিনিট টেন্স। সিম্পল পাস্ট নাইবা পাস্ট ইনডিফিনিট টেন্সে মেইনলি কি বুজায়? এই দুটা শব্দ তোমালোকে মনত ৰাখিব পৰা, এগো নাইবা বিফৰ বুজায়। এগো মানেও আগত, বিফৰ মানেও আগত, মানে অতীতত। দেট মিনচ যিটো কামৰ বৰ্তমানৰ লগত কোনো সম্বন্ধ নাই, অলপতে মই কৈছোঁৱে বৰ্তমানৰ লগত অলপমানো সম্বন্ধ নাই, তেনেকুৱা কামবিলাক সদায় আমি পাষ্ট ইনডিফিনিট টেন্সৰ দ্বাৰা নাইবা চিম্পল পাষ্ট টেন্সৰ দ্বাৰা প্ৰকাশ কৰিব লাগিব। এতিয়া ইয়াতে কেইটামান মই এক্সাম্পল লিখিছোঁ, উদাহৰণ লিখিছোঁ, সেই উদাহৰণকেইটা তোমালোকে চোৱা। প্ৰথমটো হ'ল হি ৱাজ বৰ্ণ ইন 2005, তেওঁৰ 2005 চনত জন্ম হৈছিল। দ্বিতীয় উদাহৰণটো হ'ল আই মেট হিম লাষ্ট উইক, তেওঁক মই যোৱা সপ্তাহত লগ পাইছিলোঁ। ডেট মিনচ এই দুয়োটা বাক্যৰ ক্ষেত্ৰত বৰ্তমানৰ লগত কোনো সম্বন্ধ নাই। এটাৰ ক্ষেত্ৰত হৈছে 2005 চনৰ কথা কোৱা হৈছে, দ্বিতীয় বাক্যটোত যোৱা সপ্তাহৰ কথাই কোৱা হৈছে। ঠিক তেনেদৰে তিনি নম্বৰ বাক্যটো হ'ল হি কেম হিয়েৰ ৰিচেণ্টলি, তেওঁ ইয়াতে অলপতে আহিছিল, অলপতে হ'লেও কেইদিনমান আগত নাইবা কেইঘণ্টামান আগত, তেনেকুৱা বুজায়। মুঠতে সেইটো আগত বুজাব যিটোৰ বৰ্তমানৰ লগত সম্বন্ধ নাথাকে। আৰু আগত বুজোৱা মানে যে বহু বছৰ আগত বুজাব লাগিব, বহুমাহ আগত বুজাব লাগিব, তেনেকুৱাও নহয়। এদিন আগত যদি বুজায়, 10 ঘণ্টা আগত যদি বুজায়, 5 দিন আগত যদি বুজায়, 11 মাহ আগত যদি বুজায়, 6 বছৰ আগত যদি বুজায়, তেতিয়াও চিম্পল পাষ্ট নাইবা পাষ্ট ইনডিফিনিট টেন্সৰ দ্বাৰাই আমি বাক্যবিলাক প্ৰকাশ কৰিব লাগিব। এতিয়া প্ৰত্যেকটা টেন্সৰ ক্ষেত্ৰত মই এই কথাটো শিকাই আছোঁ, নিগেটিভ আৰু ইণ্টাৰগেটিভ কেনেকৈ কৰিব লাগে, সেইটো এটা খুব ইম্পৰ্টেণ্ট। আৰু মাজত তোমালোকক মই আৰু এটা কথা সোধোঁ, দুই এজন ছাত্ৰই নাইবা দুই এজন গাৰ্জেণ্টে সুধি আছে, এই টেন্স সম্পৰ্কে আমি যে আলোচনা কৰি আছোঁ, সেই টেন্সবিলাক কোনবিলাক ক্লাছৰ কাৰণে প্ৰযোজ্য? টেন্সৰ ক্ষেত্ৰত সাধাৰণতে নিৰ্দিষ্টকৈ ক্লাছ বুলি ক'ব নোৱাৰি, এইটো 6ৰ কাৰণে নাইবা 7ৰ কাৰণে নাইবা 8ৰ কাৰণে, তেনেকুৱা নহয়। প্ৰত্যেকটা ক্লাছৰ কাৰণেই প্ৰযোজ্য যদি ছাত্ৰ ছাত্ৰীবিলাকে টেন্স নাজানে। আৰু মই নিজে কিছুমান ছাত্ৰ ছাত্ৰী লগ পাইছোঁ 9-10তো তেওঁলোকৰ টেন্সৰ ধাৰণা নাই, প্ৰেজেণ্ট টেন্স সম্পৰ্কে নাজানে, নাইবা প্ৰেজেণ্ট কণ্টিনিউছ টেন্সৰ বাক্য এটা লিখিব নোৱাৰে। ঠিক তেনেদৰে হাই ছেকেণ্ডেৰী লেভেলতো মই কিছুমান ছাত্ৰ ছাত্ৰী লগ পাইছোঁ টেন্স সম্পৰ্কে তেওঁলোকে একো নাজানে। আৰু যদি টেন্স নাজানে তেতিয়াহ'লে আমি ইংৰাজীত কথা ক'ব নোৱাৰোঁ, আমি ইংৰাজী লিখিব নোৱাৰিম, গতিকে আমি ইংৰাজীৰে একো কৰিব নোৱাৰিম। আৰু কিবা যদি আমি কৰিব যাওঁ, প্ৰত্যেকটা ক্ষেত্ৰত আমি ভুলৰ সন্মুখীন হ'ব লগা হ'ব। শুদ্ধকৈ ইংৰাজীও ক'ব নোৱাৰিম, শুদ্ধকৈ ইংৰাজী লিখিবও নোৱাৰিম, কাৰণ টেন্সটো যিহেতু এটা বেছ নাইবা ফাউণ্ডেশ্যন নাইবা ভেটি। সেইকাৰণে আজি মই তোমালোকক ক্লিয়াৰ কৰি দিছোঁ, এইটো ক্লাছ 6 নাইবা 7 বুলি কথা নাই, যিয়ে টেন্স নাজানে সেই সকলোবিলাক ছাত্ৰ ছাত্ৰীৰ কাৰণে এই টেন্সৰ ক্লাছবিলাক যথেষ্ট পৰিমাণে ইম্পৰ্টেণ্ট। এতিয়া মই অলপতে কৈছিলোঁ প্ৰত্যেকটা টেন্স শিকোঁতে নিগেটিভ আৰু ইণ্টাৰগেটিভ ফৰ্ম মই শিকাই আছোঁ। এইকাৰণে শিকাই আছোঁ কাৰণ বাক্য এটা জানিলেই নহ'ব, বাক্য এটাৰ আমি চিম্পল পাষ্ট ফৰ্ম জানিলে নহ'ব, নাইবা প্ৰেজেণ্ট কণ্টিনিউছ ফৰ্ম জানিলে নহ'ব। সেই বাক্যবিলাকক কেনেকৈ আমি নিগেটিভত ব্যৱহাৰ কৰিম, নাইবা কেনেকৈ আমি নিগেটিভত লিখিম, কেনেকৈ আমি ইণ্টাৰগেটিভত লিখিম, তেনেকুৱা ধৰণৰ কথাবিলাকো জনাটো খুব দৰকাৰ। এতিয়া আমি নিগেটিভ আৰু ইণ্টাৰগেটিভ কেনেকৈ কৰিব পাৰিম পাষ্ট ইনডিফিনিট টেন্সক নাইবা চিম্পল পাষ্ট টেন্সক, সেইটো আমি জানি লওঁ আহা। প্ৰথম বাক্যটো হ'ল আমি কি কৰিম, প্ৰথমতে ইণ্টাৰগেটিভ কৰিম। এই তিনিটা বাক্য, প্ৰথম বাক্যটো হ'ল হি ৱাজ বৰ্ণ ইন 2005, তেওঁৰ জন্ম হৈছিল 2005 চনত। যিহেতু এই বাক্যটোত অক্সিলিয়াৰী ভাৰ্ব আছে, ৱাজটো আমাৰ অক্সিলিয়াৰী ভাৰ্ব নাইবা হেল্পিং ভাৰ্ব নাইবা সহায়কাৰী ভাৰ্ব, অসমত সহায়কাৰী বুলি কোৱা হয়।
যদি অক্সিলারি ভার্ব থাকে অক্সিলারি ভার্বটো যদি আমি আগত আনো আনি যদি বাক্যটো ঠিক সেই ধরনে যদি আমি লিখো এটা শব্দ বাদ নিদিয়াকৈ তেতিয়াহলে সেই বাক্যটোৱে কি হৈ যাব ইন্টাৰগেটিভ হৈ যাব নাইবা প্ৰশ্নবোধক হৈ যাব ইয়াত আমি এই ওয়াজটো আগত আনিছোঁ তাৰ পিছত আমি হিটো এই হিটো লিখিছোঁ আৰু বাকীখিনি বৰ্ণ ইন 2005 এক লিখিছোঁ গতিকে এতিয়া যদি বাক্যটো মই মাতো ওয়াজ হি বৰ্ণ ইন 2005 গতিকে বাক্যটো কি হৈ গ'ল ইন্টাৰগেটিভ হৈ গ'ল একদম সহজ কিন্তু আৰু এটা কথা তোমালোকে জানি লোৱা দৰকাৰ সিম্পল পাষ্ট টেন্সত নাইবা পাষ্ট ইনডিফিনিট টেন্সত অক্সিলারি ভার্ব খুব কমকে ব্যবহার হয় দুই এটা বাক্যতহে ব্যবহার হয় যে আই ওয়াজ বর্ন এনেকুৱা বাক্য তোমালোকে দুই এটা কেতিয়াবাহে পাবা নাইবা ক'ৰবাত পাবা অক্সিলারি ভার্ব থাকা বাক্য বেশিরভাগ বাক্যত সিম্পল পাষ্ট টেন্স নাইবা পাষ্ট ইনডিফিনিট টেন্সৰ বাক্যবিলাকত মেইন ভার্বটো থাকে নাইবা প্রিন্সিপাল ভার্ব থাকে আর মেইন ভার্ব নাইবা প্রিন্সিপাল ভার্বর কোনটো থাকে পাষ্ট ফর্মটো আমি লিখিব লগা হয় যেন উদাহরণস্বরূপে গো ওয়েন গন গতি গোটো আমার মেইন ভার্ব নাইবা প্রিন্সিপাল ভার্ব আর গো ভার্বর পাষ্ট ফর্ম হল ওয়েন্ট গতি সিম্পল পাষ্ট টেন্সৰ বাক্য লিখতে প্রত্যেকটাতে আমি পাষ্ট ফর্মটোহে আমি ব্যবহার করব লাগিব আর সেই কারণে আমি ইয়াতে পাষ্ট ফর্ম ব্যবহার করছো আই মেট হিম লাস্ট উইক মেটটো পাষ্ট ফর্ম মেটটো কৰ পৰা আহিছে মিট ভার্বৰ পৰা আহিছে এম ডবল ই টি মিটটো প্ৰেজেণ্ট ফর্ম মিটৰ পাষ্ট ফর্ম কি মেট গতিকে আই মেট হিম লাষ্ট উইক তেওঁক মই যোৱা সপ্তাহত লগ পাইছিলোঁ ঠিক তেনেদৰে কেমটো আমাৰ কি পাষ্ট ফর্ম গতিকে কেমটো কৰ পৰা আহিছে কাম ভার্বৰ পৰা আহিছে কামটো আমাৰ প্ৰেজেণ্ট ফর্ম কামৰ পাষ্ট ফর্ম কি কেম গতিকে এনেকুৱা বাক্যবিলাকক যদি আমি যেতিয়া ইণ্টাৰগেটিভ কৰিম যিহেতু এই দুটা বাক্যত কিনে অক্সিলারি ভার্ব নাই তেতিয়া আমি কি কৰিব লাগিব অক্সিলারি ভার্ব ধৰি ল'ব লাগিব সিম্পল প্ৰেজেণ্ট টেন্সৰ ক্ষেত্ৰত নাইবা প্ৰেজেণ্ট টেন্সৰ যিকেইটা ভাগ আছিল বাকীকেইটা ভাগত অক্সিলারি ভার্ব আছিল তাতে অসুবিধা নাছিল কিন্তু সিম্পল প্ৰেজেণ্ট টেন্সৰ ক্ষেত্ৰত নাইবা প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ক্ষেত্ৰতো কি নাছিল অক্সিলারি ভার্ব নাছিল নাথাকাৰ কাৰণে তাতে আমি ডু আৰু ডাজৰ সহায় লৈছিলোঁ কিন্তু সিম্পল পাষ্ট টেন্সত অকল ডিড অক্সিলারি ভার্বটোৰ আমি সহায় ল'ব লাগিব যেতিয়া আমি সিম্পল পাষ্ট টেন্সৰ বাক্যবিলাকক নেগেটিভ নাইবা আমি ইণ্টাৰগেটিভ কৰিম এতিয়া চোৱা দ্বিতীয় বাক্যটো আই মেট হিম লাষ্ট উইক ইয়াতে আমি এতিয়া কিহৰ সহায় ল'ব লাগিব ডিড অক্সিলারি ভার্বটোৰ সহায় ল'ব লাগিব গতিকে ডিডটো যদি অক্সিলারি ভার্ব হয় আৰু সেইটোৰ যদি আমি সহায় লওঁ তেতিয়াহ'লে আমি প্ৰথম পৰ্যায়তে লিখিব লাগিব নাইবা আৰম্ভণিত আমি লিখিব লাগিব তেতিয়াহে বাক্যটো কি হ'ব ইণ্টাৰগেটিভ হ'ব গতিকে আমি ইয়াতে কি লিখিলোঁ ডিড লিখিলোঁ তাৰপিছত আমি বাক্যখিনি কি লিখিলোঁ ডিড আই মিট হিম লাষ্ট উইক আৰু এইটো খুব ইম্পৰ্টেণ্ট এই বস্তুটো কিন্তু সলনি হৈ যাব চিম্পল পাষ্ট টেন্সত যিটো ভার্ব পাষ্ট ফৰ্মত আছিল যেতিয়া আমি ইণ্টাৰগেটিভ কৰিম তেতিয়া এই পাষ্ট ফৰ্মটো পুনৰ প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব কাৰণটো হ'ল যিহেতু ইতিমধ্যে আমি ডিডটো লিখিছোঁ কাৰণ ডিডটো ডু নাইবা ডাজ এই দুটা ভার্বৰ কি পাষ্ট ফর্ম গতিকে সেইকাৰণে এটা বাক্যত আমি দুটা পাষ্ট ফর্ম ব্যৱহাৰ কৰাৰ কোনো প্ৰয়োজন নাই গতিকে সেইকাৰণে আমি ডিড যিহেতু লিখিছোঁ গতিকে যিটো মেইন ভার্ব আমাৰ প্ৰিন্সিপাল ভার্ব তাৰ প্ৰেজেণ্ট ফর্মটো আমি লিখিব লাগিব সেইকাৰণে মই ইয়াত প্ৰেজেণ্ট ফর্মটো লিখিছোঁ গতিকে বাক্যটো হ'ল এনেকুৱা ডিড আই মিট হিম লাষ্ট উইক গতিকে এই বস্তুটো তোমালোকে মনত ৰাখিবা ডিড ব্যৱহাৰ কৰা মানে মেইন ভার্বটো সদায় প্ৰেজেণ্ট ফৰ্মত তোমালোকে লিখিবা এতিয়া এই বাক্যটো আৰু পুনৰ চোৱা তিনি নম্বৰ বাক্যটো হি কেম হিয়াৰ ৰিচেণ্টলি এইটো বাক্যটো এছাৰ্টিভ হৈ আছে ইয়াক যদি আমি ইণ্টাৰগেটিভ কৰোঁ তেতিয়া পুনৰ যদি আমি ডিড ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে কেমৰ প্ৰেজেণ্ট ফৰ্ম কি কাম গতিকে ইয়াতে এই কাম ভার্বটো ব্যৱহাৰ হ'ব আৰু বাকীখিনি একে থাকিব গতিকে চিম্পল পাষ্ট টেন্সৰ ক্ষেত্ৰত এইটো খুব মনত ৰাখিবলগীয়া কথা বিশেষকৈ ডিড কেতিয়া ব্যৱহাৰ আমি কৰিম যেতিয়া বাক্য এটাক নেগেটিভ নাইবা আমি ইণ্টাৰগেটিভ কৰিম এইটো খুব ইম্পৰ্টেণ্ট আৰু ডিড অক্সিলারি ভার্বটো অকল চিম্পল পাষ্ট নাইবা পাষ্ট ইনডিফিনিট টেন্সতে ব্যৱহাৰ হয় বাকী আমাৰ যে টেন্সৰ 12টা ভাগ আছে কোনো এটা ভাগত এই ডিড অক্সিলারি ভার্বটো ব্যৱহাৰ নহয় সেইকাৰণে মনত ৰখাৰ কাৰণে তোমালোকৰ যথেষ্ট সহজ এতিয়া এই বাক্যবিলাককে যদি আমি নেগেটিভ কৰোঁ নেগেটিভ কৰিলে কথাটো একেই এই বাক্যটোক যদি আমি নেগেটিভ কৰোঁ অক্সিলারি ভার্ব আছে গতিকে ওয়াজৰ লগত নট যোগ দিলে নেগেটিভ হৈ যাব ফৰ এক্সাম্পল উদাহৰণস্বৰূপে হি ওয়াজ নট বৰ্ণ ইন 2005 আৰু হি ৱাজন বৰ্ণ ইন 2005 আমি যদি এইটো ৱাজন
বলিও আমি প্রনাউন্সিয়েশন করিব পারো, উচ্চারণ করিব পারো কনট্রাক্টেড ফর্মত। ঠিক তেনেদরে এই বাক্যটুক যদি আমি নেগেটিভ করো, আই মেট হিম লাস্ট উইক, ইয়াতো ডিড ব্যবহার হব, যেহেতু নেগেটিভ নটটো লাগিব, যেহেতু আমি ইতিমধ্যে ডিড ব্যবহার করেছো, মেইন ভার্বটো নাইবা প্রিন্সিপাল ভার্বটোর যেটো ফর্ম সেটা আমি প্রেজেন্ট ফর্মত লিখিব লাগিব। ইয়াতে পাস্ট ফর্মত আছিল, ইয়াতে আমি প্রেজেন্ট ফর্মত লিখিব লাগিব। কারণটো কি, যেহেতু আমি ডিড অক্সিলারি ভার্বটো ইতিমধ্যে লিখিছো আর ডিড অক্সিলারি ভার্বটো যেহেতু পাস্ট ফর্মত আছে। তিন নম্বর এটা বাক্যটো চাওয়া, হি কেম হিয়ার রিসেন্টলি, ইয়াত যদি আমি নেগেটিভ করো তেতিয়াহলে কি হব, ইয়াতে আমার ডিড অক্সিলারি ভার্ব সহায় লব লাগিব, যেহেতু এই বাক্যটোত বেলেগ অক্সিলারি ভার্ব নাই। আর যেহেতু বাক্যটো পাস্ট টেন্সত আছে আমি ডিডৰ সহায় লব লাগিব, যেহেতু আমি ডিড ইতিমধ্যে লিখিলো, ডিডটো পাস্ট, গতিকে পুনৰ আমি প্ৰেজেণ্টটো মানে ভার্বটো আমি প্ৰেজেণ্টত লিখিব লাগিব। কারণ মই আগতে কৈছো এটা বাক্যত দুবাৰ আমি পাস্ট ফর্ম ব্যবহার করার কোনো প্রয়োজনীয়তা নাই। গতিকে এই বাক্যটোক যদি আমি নেগেটিভ কৰো কি হল, হি ডিড নট কাম হিয়ার রিসেন্টলি, অলপতে ইয়ালৈ অহা নাছিল। তাৰপিছত শেষত এই বস্তুটো চাবা, ইউজ টু, তোমালোকে এটা শব্দ শুনি থাকা মাজে মাজে, ইউজ টু, ইউজ টু, ইউজ টুই কি বুঝায়, ইউজ টুই হেবিচুয়েল একশন ইন দ্য পাস্ট, অতীতৰ অভ্যাগত কামবিলাক ইউজ টুৰ দ্বাৰা প্ৰকাশ কৰা হয়। আৰু যেতিয়া বাক্যটোত আমি ইউজ টু ব্যৱহাৰ কৰিম, সেই বাক্যটো চিম্পল পাস্ট নাইবা আমি পাস্ট ইনডিফিনিট বুলি ক'ব পাৰোঁ। আৰু অতীতৰ অভ্যাগত কাম মানে কি, প্ৰথম মই অসমীয়াত কৈছোঁ যে ফৰ এক্সাম্পল, মই যেতিয়া কলেজত আছিলোঁ তেতিয়া মোৰ সাঁতোৰাৰ অভ্যাস আছিল, ডেট মিনছ সেই সময়ত মই সঘনাই সাঁতুৰিছিলোঁ, সুবিধা পালে চুইমিং পুলত সাঁতুৰিছিলোঁ, নদীত সাঁতুৰিছিলোঁ নাইবা য'ত সুবিধা পাওঁ গতিকে সাঁতুৰিছিলোঁ, সেইটো মোৰ পুৰণি অভ্যাগত এটা কাম। কিন্তু এতিয়া সেই অভ্যাসটো মোৰ নাই, গতিকে তেনেকুৱা কামবিলাক যদি আমি বুজাব লগা হয় আমি ইউজ টুৰ দ্বাৰা বুজাব লগা হয়। গতিকে যেনেকৈ আমি অসমীয়াত তেনেকৈ কওঁ, এইমাত্ৰ যেনেকৈ মই ক'লোঁ বোলে কলেজত থাকোঁতে মই সাঁতোৰা অভ্যাস আছিল, নাইবা মই প্ৰাইমাৰী স্কুলত থাকোঁতে মাৰ্বল খেলা অভ্যাস আছিল, সেইটো পুৰণি অভ্যাস, ডাঙৰ হৈ গ'লে আৰু এই অভ্যাসবিলাক নোহোৱা হৈ যায়। গতিকে সেই অভ্যাসবিলাক যদি আমি প্ৰকাশ কৰিব লগা হয় তেতিয়াহ'লে আমি ইউজ টুৰ ব্যৱহাৰ কৰিব লগা হয়। এতিয়া ইউজ টুৰ ব্যৱহাৰটো চাই লওঁ, মই ইয়াতে এক্সাম্পল উদাহৰণ এটা দিছোঁ, হি ষ্টাডিড হাৰ্ড, বাক্যটোৰ অৰ্থ বুজি পাইছা, তেওঁ খুব অধ্যয়ন কৰিছিল নাইবা কষ্ট কৰি অধ্যয়ন কৰিছিল, ডেট মিনছ আগতে কৰিছিল, এতিয়া নকৰে। গতিকে পঢ়া শুনা শেষ হোৱাৰ পিছত আমি সাধাৰণতে বাদ দিয়া আমি বেলেগ এখন কৰ্মক্ষেত্ৰত সোমাই পৰোঁ, তেতিয়া আৰু আমাৰ পঢ়া শুনাৰ কথাটো আহি নপৰে। কিন্তু তথাপিও আমি কেতিয়াবা কি পুৰণি অভ্যাসগত কামবিলাক আমি ৰেফাৰেঞ্চত ক'ব লগা হয়, হি ষ্টাডিড হাৰ্ড, তেওঁ খুব অধ্যয়ন কৰিছিল নাইবা অধ্যয়ন কৰোঁতে বহুত কষ্ট কৰিছিল, এইটো এটা পুৰণি অভ্যাসগত কাম। এই বাক্যটোক যদি আমি ইউজ টুৰ দ্বাৰা ব্যৱহাৰ কৰোঁ নাইবা ইউজ টুৰ দ্বাৰা আমি যদি বুজাব লগা হয় বাক্যটো কেনেকুৱা হ'ব, হি ইউজ টু ষ্টাডি হাৰ্ড। গতিকে ইয়াতে চোৱা, ইউজ টুৱে কি হৈ আছে, পাষ্ট হৈ আছে, অতীত হৈ আছে, কাৰণ ইয়াতে ডি লাগি আছে, ডি লাগি থকা মানে কি, ই পাষ্ট হৈ আছে, যিহেতু ই পাষ্ট হৈ আছে এই ষ্টাডিডটো আমাৰ পাষ্ট আছিল এছ আৰ ডি বত, বাক্যটোত এই বাক্যটোত আমাৰ পাষ্ট ফৰ্মত আছিল। গতিকে ইউজটো যদি পাষ্ট ফৰ্ম হয় পুনৰ আৰু ইয়াতে ষ্টাডিড লিখাৰ কোনো প্ৰয়োজন নাই, কাৰণ এটা বাক্যত মই অলপতে কৈছোঁ এটা বাক্যত দুটা পাষ্ট ফৰ্মৰ শব্দ লিখাৰ কোনো প্ৰয়োজন নাই, এটা লিখিলেই হয়। গতিকে ইউজটোৰ ব্যৱহাৰটো এনেকুৱা, গতিকে ইউজটোৰ ব্যৱহাৰটো তোমালোকে জানি লোৱা দৰকাৰ, সঘনাই এইটো ব্যৱহাৰ হয়, লিখোঁতে ব্যৱহাৰ হয় নাইবা ইংৰাজী কওঁতেও ব্যৱহাৰ হয়। আৰু মোৰ বিশ্বাস তোমালোকে চিম্পল পাষ্ট টেন্সটো ধুনীয়াকৈ বুজি পাইছা, ধুনীয়াকৈ বুজি নাপালেও কিছু পৰিমাণে বুজি পাইছা। আৰু যদি তোমালোকৰ কিবা বাকী আছে বুজা, আৰু নাইবা যদি চিম্পল পাষ্ট টেন্স সম্পৰ্কে নাইবা পাষ্ট ইনডিফিনিট টেন্স সম্পৰ্কে যদি তোমালোকৰ জানিবলগীয়া আছে, সুধিবলগীয়া আছে, তেতিয়াহ'লে মোৰ লগত কণ্টেক্ট কৰিবা, হোৱাটছএপতো কণ্টেক্ট কৰিব পাৰিবা। আৰু মোৰ অধৰ বৰুৱা নামৰ যিটো ইউটিউব চেনেল তাতেও তোমালোকে চাবা, তাতেও তোমালোকে কমেণ্ট কৰিব পাৰিবা, আৰু মই যিমান পাৰোঁ তোমালোকক ৰিপ্লাই দিবলৈ মই চেষ্টা কৰিম। গতিকে ইয়াতে মই আজিৰ পাষ্ট ইনডিফিনিট টেন্সটো সামৰণি মাৰিবলৈ ওলাইছোঁ। আৰু সামৰণি মাৰাৰ আগে আগে মই কৈছোঁ নেক্সট ক্লাছটো আমি পাষ্ট কণ্টিনিউৱাছ টেন্স সম্পৰ্কে আমি আলোচনা কৰিম। ধন্যবাদ।